নমস্কাৰ, ৰূপজ্যোতি টিপছিল আপোনাক স্বাগতম জনাইছোঁ। আজি আমি আমাৰ চেনেলৰ এজন ছাবস্ক্রাইবাৰৰ কথা পাতিম আৰু তেওঁ মীনপালক হয় আৰু তেওঁৰ মাছৰ ঘৰটো মই আপোনাক দেখাইছিলোঁ। দেখুৱাৰ পিছত আপোনালোকে যিহেতু ভিডিঅ'ৰ কাৰণে ক'লে, মই সেইকাৰণে ভাবিলোঁ সকলোখিনি আপোনাক জনাই দিওঁ খুব সুন্দৰকৈ। আৰু তেওঁৰ মাছৰ গ্ৰ'থটো হয় যথেষ্ট ভাল হৈছে আৰু তেওঁ আমাৰ ফলোৱাৰ হয়, আৰু আজিৰ পৰা বহুত দিনৰ আগৰ পৰা তেওঁ আমাক ফ'ল' কৰি আছে বুলি তেওঁ জনাইছে আৰু লগতে তেওঁ মীন পালন কৰি আছে। তেওঁৰ নাম ইমৰাণ হুছেইন চৌধুৰী আৰু তেওঁ নগাঁও ডিষ্ট্ৰিক্টৰে হয়, ইমৰাণ হুছেইন চৌধুৰী। আৰু তেওঁ প্ৰায় দুবিঘা মাটিত এইখিনি মাছ কৰিছে আৰু দুবিঘা মাটিত তেওঁ প্ৰায় 100 গ্ৰাম চাইজৰ 1700 পিছ মাছ তেওঁ দিছে। আৰু 1700 পিছ মাছ দিয়াৰ পিছত তেওঁৰ পানীৰ কোৱালিটিটো তেওঁ পৰীক্ষা কৰে, পানীৰ কোৱালিটিটো মেইন। আৰু প্ৰথম অৱস্থাত যেতিয়া তেওঁ মাছটো এৰিছে, তাৰ প্ৰথম কথাটোৱে হ'ল আপুনি পোনাৰ কোৱালিটিটো তেওঁ বাছনি কৰি লৈছে। পোনাটো তেওঁ 1 নম্বৰ কোৱালিটিৰ এৰিছে কাৰণে আজি মাছৰ গ্ৰ'থ এনেকুৱা হৈছে। আৰু যিসকলে ভাবে যে মাছৰ গ্ৰ'থ ভাল হৈছে বা ইমান ডাঙৰ কেনেকৈ হ'ল, কি খোৱালে, সেইটো কথা নাই। আপোনালোকে পোনাৰ কোৱালিটি যদি ভাল এৰিব পাৰে তেন্তে খুব ধুনীয়াকৈ মাছৰ গ্ৰ'থ হ'ব, তাত কোনো চিন্তা কৰিবলগীয়া কথা নাই। মেইন আপুনি পোনাৰ কোৱালিটিটো চাব লাগিব, যাতে মাছখিনি ভাল কোৱালিটিৰ হয়, তেতিয়া আপোনাৰ নিশ্চিন্ত গ্ৰ'থ আহিব। আৰু আপুনি দানা লাগিলে কম দামী দানাই খুৱাওক বা দামী দানাই খুৱাওক, যদি আপোনাৰ পোনাটো ভাল নহয় তেন্তে আপোনাৰ গ্ৰ'থ নাহিব। আৰু তেওঁ 1700 পিচ মাছ আহিছে খুব ধুনীয়াকৈ 100 গ্ৰাম চাইজৰ আৰু প্ৰায় দুবিঘা পুখুৰী তেওঁ। আৰু দানা হিচাপত তেওঁ তেনেকুৱাকৈ পেকেটিং বা কমাৰ্চিয়েল ফিড তেওঁ খুওৱা নাই। আমাক জনামতে তেওঁ খলি, চাপৰ আৰু ৰাইচ ব্ৰান এই তিনিটা বস্তু তেওঁ খুৱাইছে। আৰু খলি আৰু যিটো চাপৰ পায় বা গোমধানৰ পৰা যিটো ওলায়, সেইটো যদি আপুনি বেক ফিডিং কৰায়, যদি গৰমৰ দিনত বেছি ছটিয়াই দিব নালাগে, গৰমৰ দিনত আপুনি বেক ফিডিং কৰাব আৰু বেছিকৈ ছটিয়াই দিলে পৃষ্ঠটো, যদি খলি হয়তো বেছিকৈ ছটিয়াই দিয়ে, পানীৰ পৃষ্ঠটো অলপ গৰম হৈ যাব আৰু গৰম হ'লে সৰু সৰু মাছ দুই এটা মৰে আৰু অক্সিজেনৰ, পুখুৰীত অক্সিজেনৰ অভাৱ হয় গৰমৰ দিনত। সেইকাৰণে আপোনালোকে ছটিয়াই নিদিব, বেক ফিডিং কৰাব। বেক ফিডিং কেনেকৈ কৰাব লাগে মোৰ আগৰ ভিডিঅ'ত দিয়া আছে, দেখুওৱা আছে, সেইখিনি চাইও আপুনি কৰিব পাৰে। আৰু এই ভিডিঅ'টো বনোৱাৰ মোৰ এটাই উদ্দেশ্য, যাতে দুই এজন লোকে চাই পেলাই গম পায় যে যিবিলাক ঠাইত বানপানী হয় সেইবিলাক ঠাইত যদি আমি দুমহীয়া কালচাৰ কৰোঁ, তেওঁ যিহেতু 100 গ্ৰাম চাইজৰ মাছ এৰি দুমাহৰ ভিতৰত তেওঁ 0.5 কেজি হৈ গৈছে বা 600 গ্ৰাম হৈ গৈছে বা 400 গ্ৰাম হৈ গৈছে, যিবিলাক ঠাইত বানপানী হয় সেইবিলাক ঠাইত যদি আপুনি ফেব্ৰুৱাৰী বা মাৰ্চতে মাছটো এৰিব পাৰে, মাৰ্চ এপ্ৰিল ৰাখি বৰষুণ অহাৰ আগে আগে আপুনি মে' মাছৰ দামটো অলপ কম থাকিব পাৰে, কিন্তু আপুনি বিক্ৰী কৰিব পাৰিব কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ। যদি আপোনাৰ বানপানী আহি যায় বা পানী বেছি হৈ যায়, আপোনাৰ মাছখিনি ওলাই যাব, তাৰ আগতে যদি আপুনি দুমহীয়া বা তিনিমহীয়া কালচাৰ কৰি মাছখিনি উঠাই ল'ব পাৰে তেন্তে খুব ধুনীয়া হ'ব। আৰু পানী যোৱাৰ পিছত আপুনি আকৌ এটা কালচাৰ কৰিব পাৰিব, মানে মাছৰ সময়খিনি আপুনি বাদ দি দুটা কালচাৰ খুব ধুনীয়াকৈ কৰিব পাৰিব যিবিলাক ঠাইত পানীৰ অলপ অসুবিধা দিয়ে। আৰু যিবিলাক ঠাইত পানীৰ প্ৰব্লেম নাই, পানীৰ খুব ধুনীয়া সুন্দৰ ব্যৱস্থা আছে, তেনেকুৱা ঠাইত আপোনালোকে 12 মহীয়া 6 মহীয়া দুটা কালচাৰেই কৰিব পাৰে। আৰু কেনেকুৱাকৈ কৰিলে আপোনাৰ লাভালাভ হ'ব, কেনেকুৱা মাৰ্কেট আপোনাৰ আছে, এইটো কথা আপুনি ধ্যান ৰাখি ল'ব, সেইমতে আপুনি মাছটো বনাব বা উৎপাদন কৰিব। আৰু তেওঁৰ মাছৰ গ্ৰ'থটো যথেষ্ট ভাল হৈছে আৰু তেওঁক আমি শুভেচ্ছা জনাইছোঁ। তেওঁ এতিয়া বিক্ৰী নকৰে, তেওঁ খালি মাছটো চেক কৰিছে যাতে মাছৰ গ্ৰ'থটো ভাল হৈছে নাই, আৰু তেওঁ 1 কেজি হোৱালে বিক্ৰী কৰিব। আৰু আশা কৰিছোঁ তেওঁ অতি সোনকালে 1 কেজি হৈ যাব। আৰু তেওঁ যিহেতু চাপৰ বা খলি আৰু ৰাইচ ব্ৰান খুৱাইছে, তেওঁ মাছৰ কোৱালিটিটো খুব ধুনীয়া হ'ব। আৰু বহুতে হয়তো ভাবিব পাৰে যে কমাৰ্চিয়েল ফিডিং নোখোৱাকৈ বা কমাৰ্চিয়েল ফিড নোখোৱাকৈ কেনেকৈ এনেকুৱা ডাঙৰ হৈছে, সেইটো আপোনালোকৰ পোনাৰ কোৱালিটিটোৰ ওপৰত ডিপেণ্ড কৰিব। মেইন কথা আপোনালোকে ধ্যান দিব, যদি আপোনাৰ পোনাৰ কোৱালিটিটো ভাল হয় তেন্তে আপুনি খলি, ৰাইচ পলিচ আৰু চাপৰ খোৱাৰ লগে লগে আপোনাৰ খুব ধুনীয়া এটা গ্ৰ'থ আহি যাব। সেইটো প্ৰথম অৱস্থাত আপোনালোকে বেপাৰীবিলাকৰ লগত চিনাকি হৈ ল'ব যদি আপুনি পোনাটো চিনি নাপায়, আৰু যদি পাৰে নিজে আনিবলৈ যত্ন কৰিব। ওচৰত যদি হেচাৰী আছে বা ষ্টক কৰা তেনেকুৱা জেগা আছে তালৈ নিজে যাব আৰু গৈ পেলাই আপুনি পোনাৰ কোৱালিটি চাই লৈ নিজে খুব ধুনীয়াকৈ লৈ আহিব। আৰু তেওঁ 1700 পিচ মাছ এৰিছে দুবিঘা পুখুৰীত, এনেকুৱাকৈ দানা খুৱাই আছে আৰু মাছৰ গ্ৰ'থটো তেওঁ পৰীক্ষা কৰি আছে, পানীৰ কোৱালিটি চেক কৰি আছে আৰু মাছৰ সুন্দৰ গ্ৰ'থ আহি আছে। আৰু আপোনালোকে কেনেকুৱাকৈ কৰিছে, কিমান পুখুৰীত কিমান মাছ আহিছে আমাক কমেণ্ট কৰি জনাব, আপোনাৰ কিমান ডাঙৰ পুখুৰী আছে সেইটো আমাক জনাব পাৰিলে। আৰু নেক্সট আমি কি টপিকৰ ওপৰত কথা পাতিব লাগে মোক কমেণ্ট কৰি জনাব, যিটো টপিক আপোনালোকে বিচাৰিব মই সেইটোৰ ওপৰতে কথা পাতিম। কিবা টপিক যদি আমাৰ ফিছ ফাৰ্মিঙৰ ৰৈ গৈছে তেন্তে মোক কমেণ্ট কৰি জনাব। আৰু এইবাৰ যিসকলে মীন পালন কৰি সফল হ'ব তেওঁলোকৰ কথা মই আপোনালোকক জনাবলৈ যত্ন কৰিম। আৰু প্ৰায় আমি অল অসমৰ গোটেইখিনি মীন পালকৰ সৈতে যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছোঁ, যাতে আমি সকলোকে লগ কৰিব পাৰোঁ, সকলোৰ লগতে আমি কথা পাতিব পাৰোঁ, তেওঁলোকে কেনেকুৱাকৈ কি কৰি আছে আমি জানিব পাৰোঁ। আৰু আমাক ভিডিঅ'বিলাক শ্বেয়াৰ কৰা আমি সকলোকে ধন্যবাদ জনাইছোঁ, যাতে সকলোৱে ভিডিঅ'বিলাক পাই আগলৈকো আমাক এনেকৈ সহায় কৰি যাব, শ্বেয়াৰ কৰি যাব। আৰু যিমান পাৰোঁ আমি সহযোগ কৰি আছোঁ। আৰু গম পাইছোঁ অসমত এটা নতুন জোৱাৰ আহিছে, সকলোৱে গম পাইছে, আমাৰ যুৱকসকল বা যুৱক যুৱতীসকল আগবাঢ়ি আহিছে কৰ্মোদ্যমলৈ আৰু কৰ্মক্ষেত্ৰলৈ,
যাতে কৃষি হোক বা মীন পালন হোক বা বিভিন্ন ধরনের ফার্মর যাতে জড়িত হব পারে মানুষখিনি আগবাহি আহিছে, এটো খুব দেখি পেলে আমার খুব ভাল লাগিছে। আর এইদরে অসমখন আগুয়া যাক মই সেইটোৱে বিচাৰো। আমি আগৰপৰা কাম কৰি আছো যেহেতু, আর এনেকুৱাকৈ এই জোচটো আমি রাখিব লাগিব। যদি আমি জোচত আহি দুদিন কাম করি তারপর যদি বাদ দি দিও, এইটো খন্তেকীয়া আবেগত আহি আমি কাম করব নালাগে, যাতে এইটো লং লং লাইফ হয় যা বা এইটো আমি কন্টিনিউ করে যাব পারো, সেই কথাটো ধ্যান দিব লাগিব। মই আগৰপৰা কওঁ যিকোনো কাম এটা আপুনি করলে কন্টিনিউ করব, তাক আধাতে এৰি নিদিব। আর যদি আপুনি যিকোনো কাম এটা যদি আপুনি কন্টিনিউ করে থাকে সেইটো আপুনি নিশ্চয়কৈ সফল হব, তাত কোনো দ্বিমত নাই। যদি আপুনি কামটো মনপ্রতি মনোযোগ দি করে তেন্তে কোনো ধরনের অসুবিধা নোহাকৈ আপনি তাত সফল হব পাৰিব। আজি ভিডিওটো ইমানেই, ভিডিওটো ভাল লাগিলে লাইক করব, যিকোনো প্রশ্ন কমেন্ট করব, আর আগলৈকো আমার চ্যানেলটো এইদরে চাই থাকবে, চ্যানেল সাবস্ক্রাইব করে বেলটো বজাই লব। ধন্যবাদ।